বঙাইগাঁওত খুব ভালকে জিকিব, আমি 40 বছৰ 38 বছৰ হলেই জিকিলো, গতিকে মানে তেনেকে সুধিলেতো কোনোবা বিহালীটো পদত্যাগ কৰিছে, ধলাইটো পদত্যাগ কৰিছে, যেতিয়া ইলেকশ্যন আহিব ইটো দলৰ পৰা সিটোলৈ দলে যোৱা, টিকেট দিয়া সময়ত দুই এজনে পদত্যাগ কৰা, এইটো স্বাভাৱিক ব্যৱস্থা। আমি তিনিটা দলে এ জি পিয়ে এখন আসনত যুঁজিব, ইউ পি পি এলে এখনত যুঁজিব আৰু বিজেপিয়ে তিনিখনত যুঁজিব, গতিকে আমি আশা কৰিছোঁ পাঁচখনেই আমি নিৰ্বাচিত হ'ম। এইকাৰণে আপোনালোকে পাঁচখনৰ ভিতৰত এখনৰ কুৱেশ্যনে সুধিব যে চামগুৰিখনো হ'ব নেকি, চামগুৰিত যোৱা পাৰ্লিয়ামেণ্ট ইলেকশ্যনত আমাৰ 3400 ভোটৰ ডিফাৰেঞ্চ আছিল মাত্ৰ, কিন্তু 21 চনত তাতে 26,000 ভোটৰ ডিফাৰেঞ্চ আছিল, 26,000 ডিফাৰেঞ্চটো আমি 3400 আনিছোঁ। আমি ভাবিছোঁ যে এইটো ইলেকশ্যনত সেই ডিফাৰেঞ্চটো আমাৰ নাইকিয়া হ'ব আৰু সেই আসনখনো আমি জিকিব পাৰিম। অগপৰ দখলত আগতে আছিলে আৰু ভাবিছোঁ আমি তাৰমানে গোটেই কথাটো এনেকুৱা, যেতিয়া এটা মৰ্চা হয় তেখেতসকলে কিছুমান কমন মিনিমাম প্ৰগ্ৰেম থাকিব লাগিব তেওঁলোকৰ মাজত, ক'ৰবাত আইডিঅলজিৰ মিল থাকিব লাগিব, কেৱল ভোটৰ যোগ বিয়োগ কৰিয়েই যদি ক'ৰবাত আসন জিকিম বুলি ভাবিছে এইটো সংখ্যাৰে তেখেতসকল বহুত দূৰ আগলৈ যাব নোৱাৰে, গতিকে তেওঁলোকৰ নামত হয়তো আজি মতানৈক্য হৈছে আৰু মতানৈক্য হৈছে, সেইটো মানুহে হয়তো সেইখিনি তেওঁলোকক আৰু বিশ্বাস আৰু আস্থাত লৈ আগুৱাব নোৱাৰিব। আজি কংগ্ৰেছৰ স্থিতিটোৱে বহুত বেছি লাভ লোকচান কৰিব পৰা অৱস্থাত তেখেতসকল নাই, লাভো বৰ বেছি কৰিব নোৱাৰে, লোকচানো বেছি কৰিব নোৱাৰে, তাতকৈ সেই মাত্ৰাতকৈ আমাৰ মৰ্চা অলপ আগত আছে, গতিকে তেওঁলোকৰ পৰা আমি বৰ এফেক্ট হ'ব বুলি নাভাবোঁ। বঙাইগাঁওত খুব ভালকৈ জিকিব, আমি 40 বছৰ 38 বছৰ হ'লেই জিকিলোঁ, গতিকে মানে তেনেকৈ সুধিলেতো কোনোবা বিহালীটো পদত্যাগ কৰিছে, ধলাইটো পদত্যাগ কৰিছে, যেতিয়া ইলেকশ্যন আহিব ইটো দলৰ পৰা সিটোলৈ দলে যোৱা, টিকেট দিয়া সময়ত দুই এজনে পদত্যাগ কৰা, এইটো স্বাভাৱিক ব্যৱস্থা, এইটো কোনো আলোচনা কৰিব লগা বিষয় হৈ থকা নাই। একদম নিশ্চিতভাৱে থাকক, বহুত ভালকৈ থাকিব, বেছি ভোটত আমি জিকিম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।